নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ হোম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। APDCLৰ ৰিজাল্ট কেতিয়া দিব কেতিয়া দিব কৈ প্ৰায়ে বন্ধু বান্ধৱীসকলে কমেণ্ট কৰি থাকে। তো ইয়াৰে ওপৰত অলৰেডি ভালেকেইটা ভিডিঅ' বনোৱা হৈছে আৰু আপোনালোকক ইয়াৰ আগতেই জনাইছোঁ যে বিশেষ কাৰণত APDCLৰ ওপৰত কেছ কৰিছিলে কিছুমানে আৰু সেই কাৰণে ৰিজাল্টটো এতিয়ালৈকে ডিক্লেয়াৰ কৰিব পৰা নাই। তো সেই কেছটোৰ শুনানি আছিলে আজি আৰু এই শুনানিত যিটো আহিছে সেইমতেহে ইয়াৰ ৰিজাল্ট ঘোষণা কৰিব। তো আপোনালোকে নিশ্চয় বহুতে অপেক্ষাই ৰৈ আছে আৰু প্ৰায় কমেণ্ট কৰিয়ে থাকে, ৰেগুলাৰ 10-12টা কমেণ্ট আহিয়ে থাকে ৰিজাল্ট কেতিয়া দিব বুলি। তো এই পোষ্টকেইটাৰ কাৰণে আপোনালোকে এপ্লাই কৰিছিলে, প্ৰায় 2000 পোষ্টেই আছিলে আমাৰ কাৰণে আৰু এতিয়ালৈকে ৰিজাল্টৰ বিশেষ খা খবৰ অফিচিয়েলি নাই। তো আমি যিখিনি গম পাওঁ সেইখিনি মাথোঁ যিটো গুৱাহাটী হাইকোৰ্টৰ অফিচিয়েল ৱেবছাইট, তাতে গৈয়ে চাব পাৰোঁ ইচ্ছা কৰিলে। তাতে আমি কেছ নাম্বাৰ বা এণ্ট্ৰি তেনেকুৱা ধৰণৰ গোটেইখিনি ডাটা ইনপুট কৰি সেই কেছটো কিমানখিনি আগবাঢ়িছে বা কি শুনানি হৈছে সেইবোৰ চাব পাৰোঁ। যদি আপোনালোকে জানে আপোনালোকেও গৈ গুৱাহাটী হাইকোৰ্টৰ এই অফিচিয়েল ৱেবছাইটটোত চাব পাৰে। তো ইয়াতে চাওক অৰ্ডাৰ এণ্ড জাজমেণ্টছ কেছ ষ্টেটাছ, তো এইবিলাকত গৈ আপোনালোকে চাব পাৰে। তো মই আপোনালোকক সেইখিনি তথ্য দেখুৱাম যিটো আজি ইয়াৰ শুনানি হোৱাৰ কথা আছিলে কিন্তু এইটো পিছুৱাই দিয়া হৈছে। 29 আগষ্ট 2019 ইয়াৰ ঘোষণা হোৱাৰ কথা আছিলে, অৰ্থাৎ কেছটোৰ এটা মীমাংসা আহিলেহেঁতেন, কিন্তু ইয়াক পুনৰ এটা ডেটলৈকে পাছুৱাই দিয়া হৈছে, 30 অক্টোবৰ 2019। তো আপোনালোকে এই কেছটোৰ যিটো ফিলিং নাম্বাৰ বা কোন তাৰিখত এই কেছটো কোনোবাই গুৱাহাটী হাইকোৰ্টত কৰিছিলেগৈ সেইখিনিও ইয়াতে চাব পাৰে নাম্বাৰবিলাক। তো এইবিলাক ইনপুট কৰি আপোনালোকে কেছটোৰ ষ্টেটাছ চাব পাৰে। তো ইয়াতে চাওক 30 অক্টোবৰলৈকে আমি তাৰমানে ৰিজাল্ট নাপাওঁ। তো এইটো যথেষ্ট বেয়া খবৰ, আকৌ প্ৰায় 2 মাহৰ ওপৰত আমি অপেক্ষা কৰিব লাগিব। 30 অক্টোবৰত যদি ইয়াৰ সম্পূৰ্ণ মীমাংসা হয় বা সম্পূৰ্ণ শুনানি হয় তেনেহ'লে ৰিজাল্টটো আমি পাম, অথবা যদি কিবা কাৰণত বিভিন্ন প্ৰমাণ পায় যে এক্সাম হলত সঁচাকৈয়ে যথেষ্ট খেলিমেলি হৈছে, তো সেনেকুৱা যদি ইভিডেন্স দিব পাৰে তেওঁলোকে যিখিনি কেছ কৰিছে তেনেহ'লে হয়তো এক্সাম পুনৰ পাতিব পাৰে, কিন্তু সেইটো আশা কৰা খুব জটিল হয়। তো ৰিজাল্টটোৱে দিব নিশ্চয়, তো আমিও সেইটোৱে কামনা কৰোঁ। বাৰে বাৰে এক্সাম পাতি থকাটো আমি কেতিয়াও নিবিচাৰোঁ। তো ৰিজাল্টটো যেন অক্টোবৰ লাষ্টৰ ফালে যেন ডিক্লেয়াৰ কৰে সেইটোৱে সকলোৰে নিশ্চয় কামনা। তো ভিডিঅ'টো লাইক শ্বেয়াৰ নিশ্চয় কৰিব, ধন্যবাদ।